চোৱা চিতা কৰি আছিল জোনমণি মৃত্যু হোৱাৰ পিছৰ পৰা তেওঁৰ চোৱা চিতা কৰাত তেওঁলোকক খাবলৈও বহুত বেছি অভাৱ হৈ গৈছিল পইচা পাতি বহুত বেছি অভাৱ হৈ গৈছিলে তাৰপিছত তেওঁ চিকিৎসাৰ মানে শেষ মুহূৰ্তত যিহেতু চৰকাৰে দিছে অনুদান গতিকে সেই সময়লৈ তেওঁৰ আহ মানে কি গতিকে তেওঁলোকৰ যিহেতু বহুত বেছি অভাৱ হৈ গৈছিলে গতিকে চিকিৎসাত বহুত বেছি পলম হোৱাৰ কাৰণে তেওঁৰ মৃত্যুমুখত পৰে আপোনালোকেতো জানে যে জোনমণি ৰাভা এগৰাকী সাহসী পুলিচ অফিচাৰ আছিলে কিন্তু জোনমণি কাণ্ড এতিয়া লাহে লাহে চাই থাকোঁতে এবছৰে হ'লহি কিন্তু আমাৰ অসম চৰকাৰে এই কাণ্ডটোক লৈ পেলাই যিমান গুৰুত্ব দিব লাগিছিল তেওঁক অলপো গুৰুত্ব দিয়া হোৱা নগ'ল আৰু জোনমণিৰ কাণ্ডটো যেতিয়া চিবিআইৰ হাতত দিলে চি বি আইয়ে যেতিয়া জোনমণিক গাড়ীখন টনক টনখকৈ পৰীক্ষা কৰিছিলে তেতিয়া একো পোৱা নাছিল ফাৰ্ষ্ট তাৰপিছত আকৌ চোৱাৰ পিছত দুটা মোবাইল পাইছিল কোনো ধৰণৰ ইনভেষ্টিগেশ্যন নহ'ল তাৰপিছতে এইটো এক্সিডেণ্ট বুলি কৈ পেলাই গুচি গৈছিলে আপোনালোকৰ নিশ্চয় নহয় জানো কিন্তু জোনমণিৰ এগৰাকী সাহসী পুলিচ অফিচাৰ আছিল তেওঁ থকাৰ অৱস্থাত সকলোবিলাক মানে চোৰ ডকাইত কোনো ধৰণৰ সাৰি যাব পৰা নাছিল সেইকাৰণে আৰু বহুত মানে টকাৰ লগত জড়িত থকা বহুতকে মানে তেওঁ ধৰিছিল সেইকাৰণে তেওঁ মৃত্যুমুখত পৰিছিল আৰু যেতিয়া চি বি আই কৈ থৈ গৈছিল যে জোনমণি কাণ্ডটো এটা মানে কি দুৰ্ঘটনা হয় কিন্তু তাৰ পিছতেই আলফাৰ শিবিৰৰ পৰা এটা ভিডিঅ' আহিছিল সেই ভিডিঅ'টো মানৱ বৰগোহাঁই হয় তেতিয়া মানৱ বৰগোহাঁই বাৰে বাৰে কৈ আছিলে যে এইটো তাইক মানে মৰা হৈছে তেতিয়া ভিডিঅ'টোত এনেকুৱা ধৰণৰ কিছুমান কথা জড়িত কৈছিল যে মানে কি জোনমণি ৰাভা মানৱ চলিহাই মানে কি মাৰিছিল আৰু ডি জি পি জড়িত আছিল আৰু তেওঁক আচলতে পি প্লেন কৰি পেলাই মৰা হৈছিল কিন্তু আজি যেতিয়াই কথাটো ওলাইছিল যিমান বাজিব লাগিছিল নিউজত কোনো ধৰণৰ বাজা দেখা নগ'ল আমাৰ অসম চৰকাৰেও এইটো ওপৰত কোনো ধৰণৰ গুৰুত্ব নিদিলে কিন্তু এতিয়া মই মোৰ ফালৰ পৰা এইটো অনুৰোধ গৰু গগৈ ডাঙৰীয়াইও যদি যিহেতু তেওঁ আমাৰ অসমখনৰ কথা যিমান ভাবিছে তেওঁৰ বহুত নিউজ বা ভাইৰেল হৈ আছিল তেওঁ এতিয়া ইলেকশ্যনতো উঠিছে তেওঁ যদি এবাৰ জোনমণি ৰাভাৰ ঘৰত যদি গৈ পেলাই অলপো সকাহ দিলেহেঁতেন তেওঁক অসমবাসীয়ে আৰু বহুত বেছি ভাল পালেহেঁতেন নহয় জানো আৰু তেওঁৰ গুণগৰিমা কৈয়ো অন্ত কৰিব নোৱাৰোঁ কাৰণ বহুতৰ মুখত বহুত ধৰণেৰে শুনা গৈ আছে গতিকে তেওঁ এবাৰ যদি অসহায় মাতৃগৰাকীক যদি সকাহ দিলেহেঁতেন তেতিয়া সঁচাকৈ বহুত বেছি ভাল লাগিলেহেঁতেন কাৰণ কি কয় ৰাইজে নখ জোকাৰিলে নৈ বয় যে আমাৰ চৰকাৰখনে যিহেতু এইটোৰ ওপৰত জোনমণি কাণ্ডটোৰ ওপৰত ভালকৈ গুৰুত্ব নিদিলে গতিকে তেওঁলোকেও যদি এইটোৰ ওপৰত যদি অলপ গুৰুত্ব দিলেহেঁতেন সঁচাকৈ জোনমণি পৰিয়ালে নিয়াই পালেহেঁতেন আমাৰো বহুত বেছি ভাল লাগিলহেঁতেন নহয় জানো গতিকে আমি এইটোৱে বিচাৰোঁ যে জোনমণি কাণ্ডটো যাতে পুনৰ বিবেচনা হওক যাতে এই ইলেকশ্যনৰ মাজত যাতে জোনমণি কাণ্ডটো যাতে তল পৰি নাযায় ঠিক আছে মোৰ ফালৰ পৰা এইটোৱে অনুৰোধ অসম চৰকাৰেতো এইটোৰ ওপৰত এতিয়া গুৰুত্ব দিয়াটো এৰিলেই তথাপিতো পুনৰ যাতে বিবেচনা কৰে ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব বাই